আকৌ এবাৰ স্বাগতম জনাইছোঁ কেচকে টু কেচ চেনেলটোলৈ। আজি আমি বিভিন্ন ধৰণৰ প্ৰতিযোগিতামূলক পৰীক্ষাৰ কাৰণে খেল ধেমালি বিষয়টোৰ ওপৰত সাধাৰণ জ্ঞান আলোচনা কৰিম। আপোনালোকে যদি আমাৰ এই চেনেলটো পোন প্ৰথমবাৰৰ বাবে চাই আছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি ল'ব আৰু অনাগত দিনবোৰত আহিবলগীয়া নতুন ভিডিঅ'ৰ ন'টিফিকেশ্যন পাবলৈ বেল আইকনটো প্ৰেছ কৰি দিব। আপোনালোকে চাই আছে কেচকে টু কেচ। আমাৰ আজি প্ৰথম প্ৰশ্নটো হৈছে হোৱাট ইজ দ্য নেশ্যনেল গেম অফ বাংলাদেশ, বাংলাদেশৰ ৰাষ্ট্ৰীয় খেল কি হয়, আৰু ইয়াৰ উত্তৰটো হৈছে কাবাডী। কাবাডীৰ উপৰিও বাংলাদেশৰ মষ্ট পপুলাৰ খেল হৈছে ফুটবল আৰু ক্ৰিকেট। এতিয়া আহিছোঁ দুই নম্বৰ প্ৰশ্নটোলৈ। দুই নম্বৰ প্ৰশ্নটোত আছে হোৱাট ডাজ ডি ষ্টেণ্ডছ ফৰ ইন এনএডিএ নাডা, নাডাত থকা ডিয়ে কি সূচায়, আৰু ইয়াৰ উত্তৰটো হৈছে ডপিং। এতিয়া এনএডিএ নাডা মানে কি হয়, মই সম্পূৰ্ণ নামটো দি দিছোঁ ইয়াতে, নাডা নেশ্যনেল এণ্টি ডপিং এজেঞ্চি। নাডা এটা নেশ্যনেল অৰ্গেনাইজেশ্যন হয় যিয়ে ভাৰতত হোৱা খেলসমূহৰ প্ৰমোশ্যন, কোঅৰ্ডিনেশ্যন আৰু মনিটৰিঙৰ ৰেছপনচিবল হয়, হুইচ অলছ' ডিলছ উইথ এডপ্টিং এণ্ড ইমপ্লিমেণ্টিং এণ্টি ডপিং ৰুলছ এণ্ড পলিচিজ। এতিয়া আমি আহিম তিনি নম্বৰ প্ৰশ্নটোলৈ। দ্য অৰ্জুনা এৱাৰ্ডছ আৰ ইনষ্টিটিউটেড ইন দ্য ইয়েৰ, অৰ্জুনা বঁটা কিমান চনত প্ৰতিষ্ঠিত কৰা হৈছিল, আৰু ইয়াৰে উত্তৰটো হৈছে 1961 চনত। ৰাষ্ট্ৰীয় পৰ্যায়ৰ খেলত আউটষ্টেণ্ডিং এচিভমেণ্টৰ কাৰণে এই অৰ্জুনা এৱাৰ্ড প্ৰদান কৰা হয়, আৰু কাৰ দ্বাৰা প্ৰদান কৰা হয়, মিনিষ্ট্ৰী অৱ ইউথ এণ্ড স্পৰ্টছৰ দ্বাৰা এই বঁটা প্ৰদান কৰা হয়। আৰু এই বঁটাত কি কি আছে জানেনে আপোনালোকে? এই বঁটাত আছে 500,000 টকা, ব্ৰঞ্জ ধাতুৰ দ্বাৰা নিৰ্মিত অৰ্জুনৰ এটা প্ৰতিমূৰ্তি আৰু এটা স্ক্ৰল। এতিয়া আহিছোঁ আমি চাৰি নম্বৰ প্ৰশ্নটোলৈ। ছল্ট লেক ষ্টেডিয়াম ইজ লোকেটেড ইন, ছল্ট লেক ষ্টেডিয়াম ক'ত অৱস্থিত হয়, ইয়াৰে উত্তৰটো হৈছে কলকাতা। এই ছল্ট লেক ষ্টেডিয়ামৰ অফিচিয়েল নাম কি হয় জানেনে আপোনালোকে? ইয়াৰ অফিচিয়েল নাম হৈছে বিবেকানন্দ যুৱা ভাৰতী ক্ৰীড়াংগন, আৰু এইটো অৱস্থিত হয় ৱেষ্ট বেংগলত। আৰু এই ষ্টেডিয়ামখনৰ কেপাচিটি কিমান হয় জানেনে? এই ষ্টেডিয়ামখনৰ কেপাচিটি হৈছে 85,000, কিন্তু ই এটা মাল্টিপাৰ্পাছ ষ্টেডিয়াম হয়, অকল এটা কামৰ কাৰণে ইয়াক ব্যৱহাৰ কৰা নহয়, ইয়াক বিভিন্ন কামত ব্যৱহাৰ কৰা হয়। এতিয়া আমি আহিম পাঁচ নম্বৰ প্ৰশ্নটোলৈ। দ্য ডেভিছ কাপ ইজ এছ'চিয়েটেড উইথ হুইচ অফ দ্য ফলোয়িং স্পৰ্টছ, তলত দিয়া খেলসমূহৰ ভিতৰত ডেভিছ কাপ কোনটো খেলৰ লগত জড়িত হয়? ইয়াতে আমাৰ চাৰিটা খেল দিয়া আছে, টেনিছ, ফুটবল, ক্ৰিকেট, হকী, আৰু ইয়াৰে উত্তৰটো হৈছে টেনিছ। আৰু এই যি ডেভিছ কাপ হয়, এই ডেভিছ কাপ আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ৰ পুৰুষৰ যি হকী খেল, সেই হকী খেলতহে ইয়াক প্ৰদান কৰা হয়, এণ্ড ইট ইজ ৰান বাই ইণ্টাৰনেশ্যনেল টেনিছ ফেডাৰেশ্যন। প্ৰতিবছৰে কি হয়, প্ৰতিবছৰে বিভিন্ন দেশৰ মাজত নকআউট ফৰ্মেটত এই যিটো গেম টেনিছ খেল এইটো হয়, যাৰ কাৰণে ডেভিছ কাপ প্ৰদান কৰা হয়, আৰু ইয়াক ৱৰ্ল্ড কাপ অফ টেনিছ বুলিও কোৱা হয়। এতিয়া আমি আহিম ছয় নম্বৰ প্ৰশ্নটোলৈ। দ্য ইডেন গাৰ্ডেন ইজ দ্য ক্ৰিকেট ষ্টেডিয়াম লোকেটেড ইন, ইডেন গাৰ্ডেন এটা ক্ৰিকেট ষ্টেডিয়াম হয়, আৰু যিটো অৱস্থিত আছে, ক'ত অৱস্থিত আছে, এইটো অৱস্থিত আছে কলকাতাত। আমি সকলোৱে জানো ইডেন গাৰ্ডেন এখন ক্ৰিকেট ষ্টেডিয়াম হয়, আৰু ইয়াক স্থাপিত কৰা হৈছিল 1864 চনত। ইয়াক স্থাপিত কৰা হৈছিল, আৰু ইয়াৰে কেপাচিটি হৈছে মৰ দেন 66,000 ইয়াৰ কেপাচিটি। আৰু এই যি ইডেন গাৰ্ডেন ক্ৰিকেট ষ্টেডিয়াম আছে ভাৰতৰ কলকাতাত, ই ভাৰতৰ ভিতৰত আটাইতকৈ ডাঙৰ, বৰ্তমানলৈকে আটাইতকৈ ডাঙৰ ক্ৰিকেট ষ্টেডিয়াম হয়, আৰু বিশ্বৰ ভিতৰত দুই নম্বৰত আছে, মানে দ্বিতীয়। এতিয়া আমি নেক্সট প্ৰশ্নটোলৈ আহিছোঁ। দ্য লাৰ্জেষ্ট ক্ৰিকেট ষ্টেডিয়াম ইন দ্য ৱৰ্ল্ড ইজ লোকেটেড ইন, বিশ্বৰ আটাইতকৈ ডাঙৰ ক্ৰিকেট ষ্টেডিয়াম অৱস্থিত আছে, ক'ত অৱস্থিত আছে, আমি সকলোৱে জানো, সেয়া হ'ল অষ্ট্ৰেলিয়া। আৰু সেই ক্ৰিকেট ষ্টেডিয়ামখনৰ নাম জানেনে আপোনালোকে? আৰু সেইখন হৈছে, নামটো হৈছে
মেলবোর্ন ক্রিকেট গ্রাউন্ড যিখন নেকি আমাৰ কিমান চনত স্থাপিত কৰা হৈছিল 1853 চনত স্থাপিত কৰা হৈছিল আৰু যাৰ কেপাচিটি হৈছে 1,24,000 একচুৱেলি প্ৰথমতে ইয়াক ফুটবল গ্ৰাউণ্ড হিচাপে লোৱা হৈছিল পিছত ৰিনোভেশ্যন বহুতবাৰ ৰিনোভেশ্যন কৰা হৈছে 1853 পিছতো আৰু পিছতে ইয়াক ক্ৰিকেট গ্ৰাউণ্ড হিচাপে লোৱা হৈছে এতিয়া আহিম আমি আঠ নম্বৰ প্ৰশ্নটোলৈ আঠ নম্বৰ প্ৰশ্নত কি দিছে ওৱান্স ইন হাউ মেনি ইয়াৰ্ছ দ্য এছিয়ান গেমছ বিং হেল্ড কিমান বছৰৰ মূৰত এছিয়ান গেমছ অনুষ্ঠিত কৰা হয় আৰু ইয়াৰে উত্তৰটো হৈছে চাৰি বছৰৰ মূৰত এছিয়ান গেমছ এটা মাল্টি স্পৰ্টছ ইভেণ্ট হয় যিটো নেকি পোনপ্ৰথমে ভাৰতত অনুষ্ঠিত কৰা হৈছিল কিমান চনত অনুষ্ঠিত কৰা হৈছিল 1951 চনত ইয়াক অনুষ্ঠিত কৰা হৈছিল প্ৰথম এছিয়ান গেমছ অফ ফেডাৰেশ্যনৰ দ্বাৰা অনুষ্ঠিত কৰা হৈছিল যদিও 1982ৰ পিছত অলিম্পিক কাউন্সিল অফ এছিয়াৰ দ্বাৰা ইয়াক অনুষ্ঠিত কৰি অহা হৈছে গতিকে আমি কি কি শিকিলোঁ ইয়াতে এছিয়ান গেমছ পোনপ্ৰথমে 1951ত ক'ত অনুষ্ঠিত কৰা হৈছিল ভাৰতত অনুষ্ঠিত কৰা হৈছিল প্ৰথমতে কোনে ইয়াক অনুষ্ঠিত কৰিছিল এছিয়ান গেমছ অফ ফেডাৰেশ্যনে কিন্তু 1982ৰ পিছত কোনে অনুষ্ঠিত কৰে অলিম্পিক কাউন্সিল অফ এছিয়াই 1982ৰ পিছত এছিয়ান গেমছ অনুষ্ঠিত কৰে ইয়াৰ পিছত আহিম আমি 9 নম্বৰ প্ৰশ্নলৈ নেশ্যনেল গেম অফ ভূটান ইজ ভূটানৰ ৰাষ্ট্ৰীয় খেল কি হয় ভূটানৰ ৰাষ্ট্ৰীয় খেল হৈছে আৰ্চাৰী ধনুৰ্বিদ্যা হয় আৰু এই যে ধনুৰ্বিদ্যা ইয়াক যে ভূটানৰ ৰাষ্ট্ৰীয় খেল হিচাপে ঘোষণা কৰিছে কেতিয়া ঘোষণা কৰিছে জানেনে ইয়াক ঘোষণা কৰিছিল 1971 চনত এতিয়া আমি আহিম 10 নম্বৰ প্ৰশ্নটোলৈ নেশ্যনেল গেম অফ জাপান জাপানৰ ৰাষ্ট্ৰীয় খেল কি হয় জাপানৰ ৰাষ্ট্ৰীয় খেল হৈছে চুমো ৰেছলিং এই যে মস্ত প্ৰকাণ্ড প্ৰকাণ্ড মানুহে যে মল্লযুদ্ধ যে লাগে সেইটো হৈছে চুমো ৰেছলিং আজিলৈ বাছ ইমানতে সামৰিলোঁ ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত জনাব লাইক কৰিব বন্ধুবৰ্গৰ সৈতে শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ নাথাকিব ভিডিঅ'টো শেষলৈ চোৱাৰ বাবে ধন্যবাদ